আপুনি দম দিব যায় নে খাব যায়? এ দম দিবা যাওতে আকো তপা ধৰি আহে। এ বান্দার মনে মনে থাক, আপুনি মনে মনে থাকক, তালে যোৱা বন্ধ কৰিব। মাইদি ৰাতৰ খবৰ কৰছে বুলে তেখেতে ভোলা কেৰপাৰ খবৰ লোৱা নাই। ভোলা কেৰপা নামৰ চোৰজনক খবৰ লৈছে। সিহঁত এতিয়া ক'ত আছে, সিহঁত এইখন গাঁৱতে আছে নে নাই, কাৰণ তেখেতৰ সেইটো ডিউটি। কোন হৈ যাওঁ, আগতেতো এইখন গাঁৱত মই কেতিয়াও দেখা নাছিলোঁ। কি চাবা ধৰিলা কাই ফল, ক'ৰবাত চুটটোৰ কৰাওঁতে এই হাতত ধৰা বস্তুটো নেকি? আমাৰ মটন গাড়ী নহয় হে, ছাগলৰ মাংস ৰান্ধা বুলি কওঁ, মটনটো গাঁৱত নাপৈ নহয়। নহয় আপোনাৰ ইয়াত পালোঁ মানে এই নিমখ 7 চামুচ, পিঁয়াজৰ পেষ্ট 1 চামুচ। আচ্ছা নিমখটো অকণমান কমাই দিব নোৱাৰে নেকি বাৰু? নাই নাই, টেষ্টটো নষ্ট হৈ যাব নেকি? অ' চিঠি, কি কৈছে? কি কৰিবি আৰ, চাউলত ধান ফেলে বাইচপাক গেলি, চাউল নাই ধানো নাই, ইটা আঁতৰ মূৰত মুখ সুমে তিন মটকা খাই বহি আছো দে। আইঐ বৰ দুখ লগাকে কলাহে। আজিও টেঙা আনছ নেকি? খাব নেকি, অ খালি আনবা পাৰিল। অ নাখাওঁ দে টেঙা, সেগলান আনবা, মাই টেঙাৰ লগত কাঁচা নিমখ মাখা খাই অ প্ৰেচাৰ উঠাব, মই বেলেগৰ ঘৰত ঔষধ খুজি তত নাপাওঁ। হ'ব দক, সিদিনাৰ কথাটোৱে কাট মাৰি মাৰি কৈ থাকিব নালাগে। কওক যায়, চুতীয়া মাষ্টাৰৰ খবৰ কৰিব আহিছিলোঁ। খবৰ কৰোঁ যায়, এ আপোনালোকৰ তাত এনেই শুনিছিলোঁ। যাক দেখ হে মাই, দেখফে নৰা আছো এতিয়া। কাকে? হে ৰিচা দালোক। ও মাই, মই নহয় কিন্তু টেঙা আনবা পাৰে, আপুনি হলি নাখব। হ'ব দে, মোক একলা শিকাব নালাগে দেই। মই কোৱাটো ক'লো, মানলি দুদিনমান বাচি থাকব, নামেনলি হিলে যাব, মোৰ কি আহে যায়। হেৰি এটা কথা ভাবছিলো, মই ভাবা মতে বা আপুনি কৰে না নকৰে? বাৰু কোৱাচোন শুনো। আপুনি একবাৰ থানাক যাওক। কিয়? শৰ্মাৰ মুখখন চাবলৈ যাওঁ। দৰকাৰ হলি মুখত দেখি নাচব, কিন্তু দম দিব ডাক, পুৰা দম দিব। অ আপুনি যদি অকলে সাহস নকৰে লগত মই যাম। শৰ্মাক দম দিবলৈ যাম? কিয়? তেখেতক মই কিয় দম দিম? শৰ্মায়া বুলি আপুনি কিয় ভাবি লৈছে? আমি আউটপোষ্টৰ অফিচাৰক দম দিব যাম? অ সেইটো শৰ্মায়ো হ'ব পাৰে আৰু এক্স ৱাই জেড কোনোবা হ'ব পাৰে, জৈলক দূৰ যাওঁ। পুলিচক দম দিবলৈ যাওঁতে দুয়োটাকে লকাপত ধৰাই দগৰা পিটন দিব। আৰু মোৰতো মূৰৰ দুখ হোৱা নাই, পুলিচক মই দম দিবলৈ যাম। এনেই কিয় যামে, যুক্তিত যাম। বুধেদানৰ কি খবৰ কৰিলা, সেইটোক চাই দম দিব যাম। বুধেশ্বৰৰ প্ৰসংগটো লৈ অ জৈলক তুমি কিয় যাবা, গ'লে মই যাম। এ যি কৰে কৰক, আয়োগৰ মানুহ হিচাপে গেলো ঐ। আৰু সঁচা কথা ক'বা গেলি, এ শৰ্মাহঁতৰ মুখখনো মোৰ একবাৰ চৰ ইচ্ছা আছিল, আপুনি যদি যায় লগত মোকো নিব। ইতা আহো দক, কি কৰে জনাব। ভগৱান কোনে যে কি ধান্দাত থাকে নহয়। অ হাবিজ, আপনি খালা? এই মই আর কত ভাত খালো, ফুলকপি এটা আর ডিমিয়া এটা লৈ ঘর সোমালো, ঘর সোমাই যে দেখা পাও ও আসল বস্তুটোই নাই, চাউলে নাই, তারপর কি করবি, তোরটাকালে কি গুছি আছো? তই যদি শোনাই ও তোর লগত নামান খাম দে, নহলে আর বৈশ্যর দোকানে গতি মোরে দেখাব পারবো দিয়ক। এটা কাম কর, ডিমে আনলো এটা, মানুহ হলো আমি দুটা, ফুলকপি আলুই জোল বনো, আঞ্জার উতালো ডিমাটো ভাঙি দি তারপিছত ঘটি দি, বঢ়িয়া হো। আর এটা লই আহো নাকি? নালগে আই ফল, ভকর ভাত এনাই সুমাই যাব। উতালত কাঁচা ডিম ভাঙি দি? ও উতালত ভাঙি দিবি, তারপিছত ঘটি দিবি, আদা নেহুর জ্বালা থেটলে ফেলে ফেলে দিবি, তারপর ছেলকি ছেলকি খাই থাক ফল। এনেকে আগতে খাই পাওয়া নাই, কাঁচা ডিমার গন্ধ থাকবো নাকি? তয়ও কবার কিবা কই আছা হাই ফল, মই রান্ধিম জল, আহ হলি যাওক আপনি, মই আর ভিতরে কিয় যাও? আর হাত তলে যাওয়া চাউলখিনি কোনি ধুই দিব? ঐ মই রান্ধিম হে, ধোয়া বখলা কোনি করব? আ ফল শুনছি না, আপনি মোর কথাটো কিবা গুরুত্ব দিছি না?
কোনটো কথা বা কি কোনটো কথা হে এতে তোমাৰ তো কথা বহুত থাকে এতিয়া কোনটো কথাৰ গুৰুত্ব দিব লাগি আছিল পাহৰি গলো হে এ আমাৰ কিতাপখন হুনকালতে উলিয়াবা লাগে পেছৰ দিব লাগিব কি বাহে কৈছো কোনকালে পেছৰ দিম দিয়া তোতে দিবা লাগে হুনকালে দিও ও চিন্তাত পৰিলো হে এৰা কি চিন্তা হে আসলতে সম্ভাৱতে হালৰ লগত টেলিফোনৰ কথাই পাতিব লাগিছিল কি হে নহয় হে ৰাইটাৰৰ ঘৰ অনাকুচিত এতিয়া হু বহু কিতাপ লিখাৰ কাৰণে যদি কেছ ফাইল কৰি দিয়ে অৱশ্যে উজনিৰ ফালৰ কোনোবা ৰাইটাৰ হোৱা হ'লে কথা নাছিল কি নকয় হে ইমান কষ্ট কৰি কিতাপখন লেখা গেল আৰে কষ্ট ক তোমাৰ ক'ত হ'ল যি কষ্ট হৈছে মোৰহে হৈছে লেখি লেখি ভাগ্যে আঙুলি ধূপ উঠি যোৱাগে নাই মুঠতে কষ্ট হৈছে সেগলা কথা চিন্তা কৰিব নালাগে মুঠতে চাফবা দিয়ক বিপদ হ'ব হে পিছত কি বিপদটো হ'ব হে এতিয়া পুৰস্কাৰ পোৱা সলনি যদি তিৰস্কাৰ পাবলগীয়া হয় নকল কৰাৰ বাবে যদি পুলিচে এৰেষ্ট কৰি লৈ যায় তোমাক হাও কি হ'ব এটা এগলা মই নাজানো ৰবা মোক ভাবিবলৈ দিয়া লাই হালে জালে ফুল চন্দন তুলসী ভৰিল নেন ভৰিল ৰাধা তোমাৰ কলসী হৰি বোলা হৰে দুৱাৰ বান্ধা কাঠৰ হেঙাৰ বাৰী আনিছো গংগা কি কৈছে ইয়ে বহু বিয়াৰ গীত পাহাৰণ হৈছে হা তাকে মনত কৰি আছো ৰবা ইতাতে মনত কৰি আছে যে পাছত দেখোন পাহৰি যাব লেখাৰ সময় কালিৰ পৰা লেখা আৰম্ভ কৰি দিম এ কালিৰ পৰা লেখা আৰম্ভ কৰিব নোৱাৰে ৰব আগে মোৰ খান শেষ কৰিব লাগিব তাৰ পাছত পেৰ খান আপোনাৰ খান আৰু জেঠিৰ খান লিখিব লাগিব তোমাক গেলি ৰখি নাথকো ৰবা তুমি পাৰবা নোৱাৰা কালিৰ পৰা লেখা আৰম্ভ কৰি দিব লাগিব হাও কিয়া মুখখন মেলি দিলা দেখোন লেখি কোনে দিব নিজে লিখিব এ নিজে নেলখো ৰবা এখন পঢ়িলা না এৰে পিছৰ খান লিখিম এখন লিখি দিব কোনে কতো দাদাকো কৈছো দেচোন লিখি দিব খুজছি ও দাদাই নল্লি শেৱালিক লিখবা দিম হাজাৰক বেছি দেৰি কৰি থাকিলে লাভ নাই দেচোন হয়না বা আপোনাৰ বেলেগ বাহাদুৰী দক আমকাৰামিনীয়ে বুদ্ধি দিলো আৰু এতিয়া বেলেগক লিখবা মাথা মাৰিছি ও তুমি নৰ কাৰণে নামটো ওলছি যে এইটোকে পেটকে আগে ওলাবা পাৰিলে ভাল হয় দেচোন বহা চাহ খাবা মই চাহ খাই বহি থাকিম পেকে যাই কথাটো কোৱা ভাল হ'ব বাবা অ খুইদেউ বহক বহক কি কৈছে এনেই এনেই আছো কথা এটা সুধবা আহিলো সুধ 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 মাত্ৰ হৰমায়া তেখেতৰ কথা নুসুধিব দে এই হেগলা কথা নুসুধো ৰ তেতিয়াহ'লে বেলেগ কথা যদি সুধ হলিও সামান্য হৰমায়াৰ কথা ক যাব দিছো হৰমায়া এখন গাঁৱত নতুনকে আৰু আহিল আপোনাৰ মূল কথাটো কওকচোন আমাৰ বাবা আৰু কেৰপা বেলেগত পেট পুহি থকাতকে ইটা গাঁৱক গেলি ঘূৰি আহিব পাৰে দেখোন হয়না বান্ধাকবি এটা ওলকবি বাংনা এটা নাওমিন্তি আলু আৰু দালিও আছে 20 গ্ৰাম মান ইটা গোটাই মাখা লগ লগে আখান আঞ্জা বনাই দিলি হল হৈ গেল দৌৰে ৰাতিৰ আঞ্জা অলি খাবা জানিব লাগিব আই অকল মাছ মাংস খালিয়ে নহবতো হাও কি হে চুতীয়া অ মই ভাবি আছিলো হে কি ভাবি আছিল ভাবছিলো ৰব আলি তই যাচোন ৰান্ধাখিনি আৰম্ভ কৰ ভাবছিলো চুতীয়া কে অহা নাই বুধেশ্বৰৰ কিবা খবৰ আছে আছে ৰব এই বেলেগ খবৰ এটা আছে হে আপুনি বহকচোন বহি লওকচোন
ও হরমে আসি এ তাকে ভাবি আছো হরমে আসি আপনি কে আনাই হরমে আহিছে আর কোনোবা আহিছে সেইবোৰ মই চিনি নাপাও বুধেশ্বৰ সন্ধানহীন হৈ আছে মই আপোনালোকক লিখিত দিছো আপোনালোকে বুধেশ্বৰৰ কিবা খা খবৰ পাইছেনে পোৱা নাই সেইটো জানিবলৈহে মই থানালৈ আহিছো ও সেইটো কাম চলি আছে ৰব কিবা এটা খবৰ ওলব ৰব কি খবৰ ওলাব কেতিয়া ওলাব কি কৰে মুঠতে সোনকালে কৰক আমি বহি নাথাকো সদৰ থানাৰ লগত মই যোগাযোগ কৰিম হ'ব যা কালি হৰমে আহিলে মই কম যা কৈ দিব মোক বুধেশ্বৰক খবৰ লাগে কম যাকে মই আপুনি কিন্তু ক'বা নাই বুধক ও হৰমে গোটাই আপোনাৰ ওপৰত খঙতে জ্বলি আছে হৰমায়ৰ খঙক কেৰেপ কৰা মানুহ মই নহয় মইতো চোৰ ডকাইত নহয় যে মই হৰমায়ক ভয় কৰিম আহিছো নোৱাৰিম নোৱাৰিম বুইছা ঐ ৰুচি ঐ একদম নোৱাৰিম হে মানে মোৰ মোৰকৈ কিতাপ এখন প্ৰেছত দি দিব নোৱাৰিতো এতিয়া তুমি চোৱা এইখন কটলা কুচি সিখন আকৌ ৰাণা কুচি কিতাপ হ'ল এখন লিখিকা হ'ল দুগৰাকী এতিয়া যদি তুমি কিতাপখন প্ৰেছত দি দিয়া নহয় সাংঘাতিক ঘটনা হৈ যাব তাকেইতো তেতিয়া কি হ'ব এ কি হ'ব নতুনকৈ লিখিব লাগিব আৰু এখন নতুনকৈ শুনা এইবাৰ কিন্তু হুলস্থুল কৰি নাথাকিবা ৰুচি কিতাপখন লিখাৰ আগতে অভাৰ টেলিফোন ৰাইটাৰলৈ কল কৰি তেওঁ ঘৰ ক'ত কি কথা ডিটেইলছ এড্ৰেছ লৈ ল'ব লাগিব আৰু যদি ৰাইটাৰজন উজনিৰ ফালৰ হয় নতুনকৈ কিতাপখন লিখি প্ৰেছত দি দিম আৰু এখন নতুনকৈ কম কষ্ট হ'ব অ' দোস্তি কষ্ট নকৰাকৈ হ'বহে কেনেকৈ আমাৰ জয়ন্তৰ প্ৰেছত দি দিব লাগিব কোন জয়ন্তহে কি আমাৰ তাৰাণী সমাজ আৰু ল'ৰাহে ভাল ল'ৰা কিতাপখন নকল কৰা বুলি তেওঁ গম নাপাব ভালেও কথা নাই নহয় সখীয়নি নিজৰে ল'ৰা ঘৰৰে ল'ৰা দোস্তি বেয়া কথা হ'ব নেকি সখীয়নীয়ে বিচাৰিছে 15 দিনমানৰ ভিতৰতে কিতাপখন ওলাব লাগে ওলাব লাগেতো 31 ডিচেম্বৰ দমাহী উৰুকা এগিলা চব আহি আছে কিতাপখন চাই চাই সকলে বানাব আৰু খাব মোৰ নাম ল'ব 15 দিনক লৈ যাবাই নালগেহে 7 দিনমানতে উইলৰ ব্যৱস্থা কৰক কি ভাবছিহে আপুনি ৰ'বাহে মনে মন থাকা কি কৰিব পৰা যায় সেইটোকে ভাবি আছো এতিয়া যোৱাচোন আমাক দিয়া কি হে চাহ আনো দক সোনকালে উইলৰ ব্যৱস্থা কৰক দক কিতাপখন চাই সকলে পঢ়ি ৰান্ধলি মোৰ নাম হ'ব আৰু মোৰ নাম হ মানে আপোনাৰ গৌৰৱ নে আপুনি কি কৈহে 100% হয় আনো দক চাহ কি তালু খুজি আছা যে ৰা এই লেখিকাৰ উৎপাতত আঙুলিৰ বিষ উঠাই দিছে হয়নে ৰেচিপি কি গম পাইছা নে নাই মানে চিলি চিকেন উইডাউট চিলি বুজি নাপালো হেই ময়ে বুজি পোৱা না তুমি ক'ৰ পৰা বুজি পাবা হে চিন্তা হৈ গেছি এমাই কি হ'ল চিন্তায়ে 2 দিন ধৰি মণ্ডল খুৰাথেৰ কামত যোৱা নাই তানাও দেখোন আকৌ খবৰ চবৰ কৰা নাই নামো চাকৰিটো বেলেগকে দিলা হেমাই তাকে ভাবি কিবা চিন্তাই হৈছি ৰাখবাও পাৰে ৰ 2 দিন ধৰি আকৌ খবৰ খাতি নেদাকে কামক জনাই কালি কামক যাবি মাই মণ্ডল খুৰাইটো নিজে খবৰ কৰবা এবাৰ পাল্লা কৈ নিজে নাইলি পেই গলি তো পঠাব পাল্লা কৈ পেইহে কাৰো কিয়া পঠৈ ও পঠালা কৈ দক ফুৰি আহাৰ আগদিনাই পেইক পঠে মোক কাম কৰবা মাতি নিছিল তো ও পেই মণ্ডল খুৰাটোৰ লগত হাইঠা ৰান মস্ত আহ্লাদ কিহৰ আহ্লাদে ইমান তাইৰ পেইক হকলে মৰম কৰে না ও মৰম কৰে কোন তাৰে ভৰাসাও কৰে এমাই নহলি কালি একবাৰ মণ্ডল খুৰা ঠেক যাম দক যদি আৰু কাবাক বেলেগক কামত লগাইছি ঘূৰি আহিম কলাহৰ মাথাত কাম কৰিম ও সিদিনা কলাহৰ মাই বাটতে লাগাল পাই কৈছি তো ও মণ্ডল ঠেত কাম কৰি কিমান টাকা পায় মই ক'লো কাম কামে টাকা 2000 দেই ও তেওঁ কয় কি ও তোক আমি 1000 দিম যা আমাৰ তাতে কৰবি খবৰদাৰ কলা শৰ্মাৰ ঘৰত কাম কৰবা নাযাবি হেগলা মস্ত বয়া মানুহে দুপইচা কম হওক ভাল মানুহৰ ঘৰতে কাম কৰবা যাবি যাই তা ভাত্ৰান যা ঠাণ্ডাৰ ৰাতি যাই হ'ব দক খং কৰবা নালগে চাহ খাব অ কি হেৰিতা অ
এই ৰবাচোন ৰবা মই তোমাক মাতিলো তুমি অ বুলি কৈ উভতি যাব খুজিছিলা পুৱাই পুৱাই মুখখন খুলি ল'বা খোজা নাই দক কিয় কিছুমান কথা বিৰত দুখ লাগে জানে না এ ৰা কিয় ইমান দুখ হ'ল তোমাৰ কাইও নুবুজে দক মোৰ দুখ বুজি পাওঁ মানে পাওঁ বুজিবলৈ অন্তত চেষ্টা কৰিম কিয় ইমান দুখ হ'ল তোমাৰ মানুহ ইমান স্বাৰ্থপৰ হ'ব নালাগে হয় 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 মানুহবোৰ বৰ স্বাৰ্থপৰ হ'ল যোৱাকালি আমাৰ লগৰ শিক্ষয়িত্ৰী দেৱীয়েও বৰ দুখ কৰি ক'লে তেওঁ মানে গাখীৰৰ চামনিকণ চাহৰ লগত সদায় খায় ভাল পায় কিন্তু যোৱাকালি গিৰিয়েকে নিজৰ চাহকাপত চামনি অকণ পেলাই ল'লে দেৱীয়ে দুখ কৰি কৈছে যে মানুহ ইমান স্বাৰ্থপৰ হ'ব নাপায় গিৰিয়েকেও ভাল পায় সেইদৰেই খাইছে অ গিৰিয়েকক নেদাকে যে নিজে খায় সেইটো স্বাৰ্থপৰৰ কাম নহয় সেইবোৰ কথা বাদ দিয়া তোমাৰ ক্ষেত্ৰত কি হ'ল সেইটো কোৱা জানিও কিয় নাজনা ভাউজুৰে মই নাজানো কোনে স্বাৰ্থপৰ দৰে কৰিলে তোমাৰ ক্ষেত্ৰত সেইটো কোৱা অ হেল্ল' ইমান নাজনা হয় দেখুৱাবা নালগে সঁচাকৈ নাজানো হেল্ল' কোনে হ'ব আৰু আপুনি মই মই স্বাৰ্থপৰ নহয় তে কি অ মই কিবা এটা লিখবা দিলে আপুনি গোটেই জাপ মাৰি উঠে এতিয়া মালতী বৰ বিয়াৰ কিতাপখন লিখি দিয়াৰ দায়িত্ব লৈছে মই জানো দা ইমান অভাৰ এক্টিং কৰি দেখুৱাবা নালগে নিজৰ মানুহে এনে কৰিলে বিৰত দুখ লাগে কিতাপখন চাফাবা পৰা হৈছো ৰবা পাছে সেই ৰণা গুচি দে বেচ পাবাৰ মানে সেই দূৰীহে চাফাবা পৰা নাই এইটো আৰু কি কথা ৰণা গুচিত বেচবা নৰা কিতাপ এ চব ভাঙি পাতি কবা নৰি ৰবা কিবা এটা পাক লাগি আছে কিবা ক'লো দেখোন হা গোটেই কথা ভাঙি পাতি কবা নৰি এ মই তোমাক এৰো দা মোৰ গোটেই কামগেলা পৰি আছে মালতী নাহে এনে পাওঁ এনেকৈ আধা সল্যাকে কাম কৰিলে বৰ অসুবিধা হয় জান না অ মালতী বৌ দেখোন কিতাপ লেখাত ব্যস্ত সঁচা ক না মিছা কহা কিয় মিছা কথা কমে খাবা নাপে মৰে এনেকৈ কিতাপ লিখি ফুৰিলে হ'ব এগলাই হেগলা নুবুজে এনেকৈ কিতাপ লেখা নামত যদি ক্ষতি কৰি থাকে মইতো চিধাই যাবা দিম তেতিয়া কি কৰিব বেলেগৰ ঘৰত কাম কৰিব বেলেগেওতো খেদব তেতিয়া কি কৰিব কিতাপ লিখিয়ে খাব পাৰিম বুলি ভাবছি নাকি কহা হাতৰ কোঠাত কেনেকৈ ভৰিত মাৰলা হৰিতা তোমাক মই এৰো দা মই কামত লাগো এখেতক টাইমত ভাত দিবা নল্লি অ মস্ত গালি পাৰে হা তে খুৰি মই আহো দক ন অ খুৰি পিছে কিতাপ লেখাৰ পৰা অব্যাহতি নেটব এটা জাগৰণ সৃষ্টি কৰিব ওলাইছো আহো দক মেকুৰী কলিজা আপোনাৰ হে তেৰিকা তুমি নাই না তেতিয়া কথা ক'বলৈ মানা কৰিছো নহয় আপোনাক যুক্তি দৰ্শাব আহিছে এতিয়া আমি ডিউটি ভালকৈ নকৰা বুলি ধমকি দিবলৈ আহিছে কোন তেওঁ আমাৰ এছ পি ছাৰ নেকি এছ পি নহয় ৰবা এল পি হ'লেওতো ছাৰ হয় মাষ্টৰ মানুহ না স্কুলত কৰিব মাষ্টৰগিৰি থানাত নহয়